হাই ফ্ৰেণ্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব আছাম জব career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ প্ৰাইভেট জব ইন আছাম 2026 অল আছাম গ্ৰেড 4 প্ৰাইভেট জবছ ডিষ্ট্ৰিক্ট ৱাইজ জব ভেকেঞ্চি। তো গ্ৰেড 4 জব মুকলি কৰা হৈছে, প্ৰাইভেট জব মুকলি কৰিছে আৰু ডিষ্ট্ৰিক্ট ৱাইজ পোষ্ট মুকলি কৰা হৈছে। অসমৰ বহুকেইটা লোকেশ্যনত এই পোষ্টসমূহ মুকলি কৰিছে। আজি মই যিসমূহ পোষ্ট লৈ আহিছোঁ, যদি আপোনালোকে আগ্ৰহী হয় এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক এটা কথা জনাই থ'ব বিচাৰোঁ, মই কেৱল প্ৰাইভেট জবৰ ইনফৰমেশ্যনসমূহে আপোনালোকৰ কাৰণে লৈ আহোঁ। আপোনালোকে যদি পোষ্টসমূহৰ কাৰণে ইণ্টাৰেষ্টেড হয় বা আবেদন কৰিব বিচাৰে, আবেদন কৰাৰ আগত নিজে এবাৰ ভালদৰে ভেৰিফিকেশ্যন কৰি ল'ব। আজি 1 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ইলেক্ট্ৰিকেল টেকনিচিয়ান ITI ৰেণ্ডাৰ এণ্ড ফিমেল অফিচ ষ্টাফ। তো এই পোষ্টটো মুকলি কৰা হৈছে ইলেক্ট্ৰিকেলৰ বিভাগত। ইয়াতে ITI যোনসকলে পাছ কৰিলে তেওঁলোকে আবেদন কৰিব পাৰিব। জব লোকেশ্যনটো হৈছে লালুংগাঁও, লখৰা, গুৱাহাটীতে পোষ্টকেইটা মুকলি কৰিছে। প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে ইলেক্ট্ৰিকেল টেকনিচিয়ান ITI। তো যোনসমূহে ITI কৰিলে তো তেওঁলোকে প্ৰথমৰ পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব। এখন ৱৰ্কশ্বপৰ কাৰণে ছাইট মেইনটেনেন্সৰ কাৰণে এই পোষ্টটো মুকলি কৰা হৈছে। ইয়াৰ কাৰণে নলেজ আৰু এক্সপিৰিয়েঞ্চ থাকিব লাগিব ইলেক্ট্ৰিকেল, মটৰ্ছ, এল্টাৰনেটৰ্ছ এণ্ড DG ছেটৰ ওপৰত। ছেকেণ্ড পোষ্টটো মুকলি কৰা হৈছে ফিমেল অফিচ ষ্টাফৰ বিভাগত। ইয়াৰ কাৰণে মাষ্ট হেভ এ কম্পিউটাৰ নলেজ বিচৰা হৈছে MS Word, MS Excel আৰু টেলি প্ৰাইমৰ ওপৰত। লগতে স্কিল বিচৰা হৈছে ডাটা এণ্ট্ৰি এণ্ড অফিচ এডমিনিষ্ট্ৰেশ্যনৰ ওপৰত স্কিল বিচৰা হৈছে। যদি আপোনালোকে ইলিজিবল হয় এই পোষ্টকেইটাৰ কাৰণে তো ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে মেইল দিয়া হৈছে, তাতে আপোনালোকৰ আপডেটেড বায়'ডাটাখন চেণ্ড কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। যেতিয়া আপোনালোকে এই মেইলটোত বায়'ডাটাখন চেণ্ড কৰিব, ছাবজেক্ট লাইনত মেনশ্যন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে। আৰু এটা কণ্টেক্ট নম্বৰ দিয়া হৈছে পোষ্টকেইটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে 9864172078 এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 23 জানুৱাৰীলৈকে। পোষ্টকেইটা যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আৰ্জেণ্ট নিড 12 কোম্পানী। তো পোষ্টটো মুকলি কৰা হৈছে 12টা কোম্পানী ফালৰ পৰা। ইয়াতে বহুকেইটা পোষ্ট মুকলি কৰা হৈছে। যদি আপোনালোকে এই পোষ্টসমূহৰ কাৰণে ইণ্টাৰেষ্টেড হয় এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে পেকেজিঙৰ বিভাগত। তাৰপিছতে ছুপাৰভাইজাৰ, বাৰকোড স্কেনিং, ইলেক্ট্ৰিচিয়ান, মেচিন অপাৰেটৰ, ছিকিউৰিটি গাৰ্ড আৰু ছিকিউৰিটি ছুপাৰভাইজাৰ বিভাগত পোষ্ট মুকলি কৰিছে। কোম্পানীকেইটা হৈছে ব্লেংকিট, ফ্লিপকাৰ্ট, এমাজন আৰু মিছো। তো এইকেইটা কোম্পানী ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে। চেলাৰী আপোনালোকক দিয়া হ'ব এই পোষ্টকেইটা কৰাৰ বাবদ 16,500ৰ পৰা 26,500 টকা দৰমহা পাই যাব। কোৱালিফিকেশ্যন 8 পাছৰ পৰা BA পাছলৈকে যোনসকল কেণ্ডিডেট আছে তো তেওঁলোকে এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব। জব লোকেশ্যন অল গুৱাহাটী সকলো লোকেশ্যনতে এই পোষ্টটো মুকলি কৰা হৈছে। এজ লিমিট 18ৰ পৰা 55 ইয়াৰ্ছলৈকে কেণ্ডিডেট বিচৰা হৈছে। লাষ্ট ডেট মেনশ্যন কৰা হৈছে 20 তাৰিখলৈকে ফেব্ৰুৱাৰী। যদি পোষ্টকেইটাৰ কাৰণে ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে কণ্টেক্ট নম্বৰ দিয়া হৈছে 6001014887 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লগতে এই পোষ্টকেইটাৰ বিষয়ে ইয়াতকৈ অধিক আৰু যদি কিবা জানিব বিচাৰে বা আপোনালোকৰ যদি কিবা সুধিব লগা আছে এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে সুধি ল'ব পাৰিব। ভেৰিফাই দিছ জব বিফৰ এপ্লাইং। তো পোষ্টটো আবেদন কৰাৰ আগত এবাৰ ভালদৰে নিজে ভেৰিফাই কৰি ল'ব। পিছত যদি কিবা প্ৰব্লেম হয় তাৰ বাবে মোক দায়ী কৰিব নোৱাৰিব। ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এক্সিকিউটিভ নন ট্ৰেড চেলছ মেক্স চিমেণ্ট। তো এই পোষ্টটো মুকলি কৰা হৈছে মেক্স চিমেণ্টৰ ফালৰ পৰা এক্সিকিউটিভ নন ট্ৰেড চেলছত। জব লোকেশ্যনটো হৈছে গুৱাহাটীত। এই পোষ্টটো মুকলি কৰা হৈছে নৰ্থ ইষ্টৰ ফালৰ পৰা এনিৱেৰ। Salary 3.6 লাখৰ পৰা 4.6 লাখ
পাৰ এনুৱেল ইনকাম আপোনালোকে পাই যাব ইলিজিবিলিটি বিচৰা হৈছে যিসকলে MBA ইন সেলছ এণ্ড মাৰ্কেটিঙত কৰি থৈছে তো তেওঁলোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব আৰু যোনসকলৰ এক্সপিৰিয়েন্স আছে মিনিমাম 2 বছৰতকৈ অধিক ইনষ্টিটিউচনেল নন ট্ৰেড সেলছ preferably in building materials, cement, TMT, crane, etc. তো মিনিমাম 2 বছৰতকৈ অধিক এক্সপিৰিয়েন্স বিচৰা হৈছে নন ট্ৰেড সেলছৰ ওপৰত আৰু যোনসকল বিল্ডিং মেটেৰিয়েল সিমেন্ট TMT পেইন্টছৰ ওপৰত যোনসকলৰ এক্সপিৰিয়েন্স আছে অলৰেডি তো তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফেৰেবলি দিয়া হ'ব কি ৰেসপন্সিবিলিটিজ খিনি ইয়াতে দিয়া হৈছে গুটেখিনি এবাৰ ভালদৰে পঢ়ি চাই ল'ব যদি এলিজিবল হয় ইছু প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 25 জানুৱাৰী লৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহো এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশন ফিজ বা ইন্টাৰভিউ নামত যদি ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে সাইট সুপাৰভাইজাৰ লাক্সাৰি Architectural and Interior Designer Firm. তো এই পোষ্টটো মুকলি কৰা হৈছে লাক্সাৰি আৰ্কিটেক্সাৰেল এণ্ড ইণ্টেৰিয়ৰ ডিজাইনাৰ ফাৰ্মৰ ফালৰ পৰা সাইট সুপাৰভাইজাৰ বিভাগত পোষ্টটো মুকলি কৰিছে জব লোকেশন গুৱাহাটী কি ৰিকুৱাৰমেন্ট এই পোষ্টটোৰ কাৰণে কেনেকুৱা ধৰণৰ কি ৰিকুৱাৰমেন্ট লাগিব তো গুটেখিনি দিয়া হৈছে বা ভালদৰে পঢ়ি চাই ল'ব যদি এলিজিবল হয় আবেদন কৰি ল'ব পাৰিব তো যোনসকলৰ পিৰিয়ৰ এক্সপিৰিয়েন্স আছে ইণ্টেৰিয়ৰ ডিজাইনাৰ বা আৰ্কিটেক্সাৰেল প্ৰজেক্টৰ ওপৰত কাম কৰা যোনসকলৰ এক্সপিৰিয়েন্স আছে পিৰিয়ৰ তো তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰেন্স দিয়া হ'ব পোষ্টটোৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় সু প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 25 জানুৱাৰী লৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে কোৱালিটি ইনস্যুৰেন্স এক্সিকিউটিভ কামা ইলেক্ট্ৰিকেলছ তো এই পোষ্টটো মুকলি কৰা হৈছে কামা ইলেক্ট্ৰিকেলছৰ ফালৰ পৰা কোৱালিটি ইনস্যুৰেন্স এক্সিকিউটিভ বিভাগত জব লোকেশন গুৱাহাটী আমিনগাঁৱত পোষ্টটো মুকলি কৰা হৈছে জব টাইপটো হৈছে ফুল টাইম পোষ্টটো আপোনালোকে ফুল টাইম কৰিব পাৰিব স্যালাৰি 18 পৰা 20000 টকা প্ৰতি মাহে দৰমহা আপোনালোকক দিয়া হ'ব আৰু ইয়াৰ কাৰণে যোনসকলে বিটেক ডিপ্লোমা ইন কোৱালিটি মেনেজমেন্টত কৰি থৈছে প্লাষ্টিক ইলেক্ট্ৰিকেল মেকানিকেল তো তেওঁলোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব এক্সপিৰিয়েন্স মেল ক্যান্ডিডেট উইথ মিনিমাম 1 পৰা 2 বছৰ ম্যানুফেকচাৰিং ইন্ডাষ্ট্ৰিৰ ওপৰত এক্সপিৰিয়েন্স বিচৰা হৈছে যোনসকল মেল ক্যান্ডিডেট পুৰুষ ক্যান্ডিডেট তো তেওঁলোকৰ মিনিমাম 1 পৰা 2 বছৰ ম্যানুফেকচাৰিং ইন্ডাষ্ট্ৰিৰ ওপৰত এক্সপিৰিয়েন্স বিচৰা হৈছে তো তেওঁলোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব must be well versed with MIS reporting কি ৰেসপন্সিবিলিটিজ গুটেখিনি ইয়াতে দিয়া হৈছে গুটেখিনি ভালদৰে পঢ়ি চাই ল'ব যদি এলিজিবল হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 25 জানুৱাৰী লৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে সিনিয়ৰ DM ওয়্যাৰহাউস অপাৰেশন শ্ৰীভাসু লজিষ্টিক তো এই পোষ্টটো মুকলি কৰা হৈছে শ্ৰীভাসু লজিষ্টিকৰ ফালৰ পৰা ওয়্যাৰহাউস অপাৰেশনৰ বিভাগত তো ওয়্যাৰহাউস অপাৰেশনৰ কাৰণে পোষ্ট মুকলি কৰা হৈছে জব লোকেশনটো হৈছে মদনপুৰ গুৱাহাটী কি ৰেসপন্সিবিলিটিজ খিনি ইয়াতে মেনশন কৰা হৈছে ইয়াৰ লগতে এই পোষ্টটোৰ কাৰণে কেনেকুৱা ধৰণৰ কি এলিজিবিলিটি লাগিব গুটেখিনি মেনশন কৰিছে 5 পৰা 6 বছৰ সলিড এক্সপিৰিয়েন্স বিচৰা হৈছে ওয়্যাৰহাউস ডিপাৰ্টমেন্ট মেনেজমেন্টৰ ওপৰত proven ability to handle large team 40+ member strong coordination flow up and vendor management skill good command of MS Excel and working knowledge SAP ERP system ability to handle pressure and multiple priorities effectively তো এইখিনি আপোনালোকৰ এলিজিবিলিটি বিচৰা হৈছে যদি এলিজিবল হয় ইছু প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেটটো দিয়া হৈছে 26 জানুৱাৰী লৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট আজি 7 নম্বৰ পোষ্টটো মুকলি কৰিছে এক্সিকিউটিভ লছ এণ্ড প্ৰিভেন্টেশ্যন
FTC Flipkart তো এই পোষ্টটো মুকলি কৰা হৈছে ফ্লিপকাৰ্টৰ ফালৰ পৰা এক্সিকিউটিভ বিভাগত জব লোকেশনটো হৈছে গুৱাহাটী স্যালাৰি বেস ইন দা ইন্ডাস্ট্ৰি তো ইন্ডাস্ট্ৰি আন্ডাৰ যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি আপোনালোকক দিয়া হ'ব শিক্ষাগত অৰ্হতা এনি গ্ৰেজুৱেট বিচৰা হৈছে এক্সপেৰিয়েন্স ক্যান্ডিডেট উইথ লজিষ্টিক এক্সপেৰিয়েন্স বিচৰা হৈছে তো লজিষ্টিকৰ ওপৰত যি সকলৰ এক্সপেৰিয়েন্স আছে তো তেওঁলোকে যদি আবেদন কৰে প্ৰিফেড দিয়া হ'ব ইয়াৰ লগতে কি ৰেসপন্সিবিলিটিজ খিনি মেনশন কৰা হৈছে গুটেখিনি এবাৰ ভালদৰে পঢ়ি চাই লব যদি ইলিজিবল হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি লব পাৰিব লাষ্ট ডেটটো দিয়া হৈছে 25 জানুৱাৰী লৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 8 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৰিলেশনশ্বিপ অফিচাৰ আৰু নিয়ৰ ট্ৰেডিং এণ্ড কোঅপাৰেটিভ সোসাইটি লিমিটেডৰ আন্ডাৰত ৰিলেশনশ্বিপ অফিচাৰৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে জব লোকেশন সমূহ হৈছে নাৰেংগী বৈশিষ্ট্য চাৰিআলি বৰাগাঁও সোনাপুৰ আৰু নগাঁও তো এইকেইটা লোকেশনৰ কাৰণে এই পোষ্টটো মুকলি কৰা হৈছে যদি আপোনালোকে এই লোকেশনত নিয়ৰ ট্ৰেডিং কোঅপাৰেটিভ সোসাইটি আন্ডাৰত জব কৰিব বিচাৰে তো যি সকল আগ্ৰহী হয় তেওঁলোকে আবেদন কৰি ল'ব পাৰিব লোকেল ক্যান্ডিডেট সকলক প্ৰিফেড দিয়া হ'ব দৰমহা 12 পৰা 20000 টকা প্ৰতি মাহে দৰমহা দিয়া হ'ব আৰু ইয়াৰ কাৰণে মিনিমাম কোৱালিফিকেশন হায়াৰ সেকেন্ডাৰী পাছ হলে পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব ফেচাৰ এণ্ড এক্সপেৰিয়েন্স দুই সকলে আবেদন কৰিব পাৰিব যোন সকলৰ ফেচাৰ আৰু যোন সকল এক্সপেৰিয়েন্স থকা ক্যান্ডিডেট তো যোন সকলৰ একেবাৰে এক্সপেৰিয়েন্স নাই সেই সকলে আবেদন কৰিব পাৰিব আৰু যোন সকলৰ এক্সপেৰিয়েন্স আছে তেওঁলোকেও এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব মেল ক্যান্ডিডেট অনলি পোষ্টৰ কাৰণে অনলি পুৰুষ ক্যান্ডিডেট বিচৰা হৈছে আৰু দুচকীয়া বাহন থকাটো বাধ্যতামূলক কি ৰেসপন্সিবিলিটিজ গুটেখিনি ইয়াতে মেনশন কৰা হৈছে পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু এটা WhatsApp নম্বৰ দিয়া হৈছে 8011091910 এই নম্বৰটোৰ যোগেৰে WhatsAppত আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰিও এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু যেতিয়া আপোনালোকে আবেদন কৰিব তাৰ পিছতে শৰ্টলিষ্ট মুকলি কৰা হ'ব আৰু শৰ্টলিষ্টত যোন সকলৰ নাম আহিব তেওঁলোকক ইন্টাৰভিউৰ কাৰণে ইনফৰ্ম কৰা হ'ব যদি ইন্টাৰভিউৰ কাৰণে মাতে যাব ইন্টাৰভিউটো দি আহিব যদি ভালদৰে পাস কৰিব পাৰে জবটো আপোনালোকে কৰি থাকিব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই ইছুক প্ৰাৰ্থী সকলে অতি সোনকালে আবেদন কৰি ল'ব ইয়াৰ পিছতে নেক্সট 9 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে কাস্টমাৰ ৰিলেশনশ্বিপ অফিচাৰৰ বিভাগত মাইক্ৰ বেংক গ্ৰুপ লোন এণ্ড কালেকচন ফিল্ড জবৰ কাৰণে এই পোষ্টটো মুকলি কৰিছে কোম্পানী নেমটো হৈছে উজীবন স্মল ফাইনেন্স বেংক জব লোকেশন বহুকেইটা লোকেশনত অসমৰ বহুকেইটা লোকেশনত এই পোষ্টটো মুকলি কৰা হৈছে লোকেশন সমূহ হৈছে লাচিত নগৰ কালাপাহাৰ নাৰেংগী মিৰ্জা মালিগাঁও হাজু বাইহাটা পাঠশালা নগাঁও তেজপুৰ আৰু সোনাপুৰ তো এই লোকেশন কেটাৰ কাৰণে এই পোষ্টটো মুকলি কৰা হৈছে যদি আপোনালোকে এই লোকেশনত ইয়াতে যিসমূহ লোকেশন মেনশন কৰা হৈছে আপোনালোকে যদি এই লোকেশনত এই জবটো কৰিব বিচাৰে তো আগ্ৰহী সকলে আবেদন কৰি ল'ব ইয়াৰ জবটো কৰাৰ বাবদ আপোনালোকক 12500 পৰা 14000 টকা দৰমহা দিয়া হ'ব প্ৰতি মাহে ইয়াৰ লগতে টেক হোম প্লাস ইনসেন্টিভ প্লাস ট্ৰেভেল এলাউন্স এণ্ড আদাৰ বেনিফিট এজ পাৰ বেংক পলিচি তো ইয়াৰ লগতে আপোনালোকৰ বেংক পলিচি আন্ডাৰত যিসমূহ বেনিফিট হয় গোটেই বেনিফিট সমূহ পাই যাব তো যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি লগতে বহুতো বেনিফিট আপোনালোকক দিয়া হ'ব এলিজিবিলিটি বিচৰা হৈছে মিনিমাম কোৱালিফিকেশন 12 পাছৰ পৰা গ্ৰেজুৱেচনলৈকে যোন সকল ক্যান্ডিডেট আছে তো তেওঁলোকে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব both fresher and experienced candidate male and female can apply তো যোন সকল ক্যান্ডিডেট এক্সপেৰিয়েন্স নাই একেবাৰে ফ্ৰেছাৰ ক্যান্ডিডেট তো তেওঁলোকে আবেদন কৰিব পাৰিব লগতে যোন সকলৰ এক্সপেৰিয়েন্স আছে তেওঁলোকেও আবেদন কৰিব পাৰিব পুৰুষ মহিলা দুই সকলে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব এজ লিমিট আপ টু 28 years লৈকে বিচৰা হৈছে টু হুইলাৰ উইথ ড্ৰাইভিং লাইসেন্স ইজ মেন্ডেটৰী তো দুচকীয়া বাহনৰ লগতে ভেলিড ড্ৰাইভিং লাইসেন্স থকাটো বাধ্যতামূলক Female candidate and experienced candidate will be given preference. তো যোন সকল মহিলা ক্যান্ডিডেট লগতে যোন সকল এক্সপেৰিয়েন্স থকা ক্যান্ডিডেট তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰেন্স দিয়া হ'ব পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় সু প্ৰাৰ্থী সকলে এটা যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব প্লিজ মেনশন ইওৰ প্ৰিফাৰ্ড লোকেশন ইন দা সাবজেক্ট লাইন তো আপোনালোকে যেতিয়া মেইলটোত বায়োডাটা বা ৰিজিউমখন সেন্ড কৰিব সাবজেক্ট লাইনত লোকেশনটো মেনশন কৰি দিব লাষ্ট ডেট দিয়া হৈছে 30 জানুৱাৰী লৈকে
পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব আৰু যোনসকলে পোষ্টটোৰ কাৰণে আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব বহুত এটা ভাল পোষ্ট মুকলি কৰা হৈছে যথেষ্ট পৰিমাণৰ ভাল চেলাৰী লগতে আপোনালোকে বহুতো বেনিফিট পাই যাব আৰু হায়াৰ সেকেন্ডাৰী পাছৰ পৰা গ্ৰেজুৱেট লেভেললৈকে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব তো আগ্ৰহীসকলে অতি সোনকালে আবেদন কৰি ল'ব ইয়াৰ পিছতে নেক্সট 10 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে গেষ্ট সাৰ্ভিস এছ'চিয়েট শশিকা হোটেল গুৱাহাটী তো এই পোষ্টটো মুকলি কৰা হৈছে শশিকা হোটেলৰ ফালৰ পৰা গেষ্ট সাৰ্ভিস এছ'চিয়েটৰ বিভাগত ডিপাৰ্টমেণ্টটো হৈছে এফএমভি সাৰ্ভিস এই বিভাগত দুটা পোষ্ট মুকলি কৰিছে মেল আৰু ফিমেল দুইসকলে আবেদন কৰিব পাৰিব স্যালাৰি 11 পৰা 15000 টকা প্ৰতি মাহে দৰমহা দিয়া হ'ব ইয়াৰ কাৰণে এলিজিবিলিটি শিক্ষাগত অৰ্হতা HSLC মানে 10 পাছ হলে আবেদন কৰিব পাৰিব আৰু যোনসকলে হস্পিটেলিটি ওপৰত ডিপ্লোমা কৰিলে তো তেওঁলোকেও এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব এজ লিমিট 18 বছৰ এণ্ড এবভ বিচৰা হৈছে আৰু ইয়াৰ কাৰণে এক্সপেৰিয়েন্স মিনিমাম 2 বছৰ সেম ফিল্ডৰ ওপৰত এক্সপেৰিয়েন্স বিচৰা হৈছে যোনসকলৰ এক্সপেৰিয়েন্স আছে তেওঁলোকে প্ৰিফেৰেবলি পাই যাব কি ৰেসপন্সিবিলিটিজ খিনি দিয়া হৈছে ভালদৰে বা পঢ়ি চাই ল'ব আৰু সেকেন্ড পোষ্টটো মুকলি কৰিছে এফএমবি প্ৰডাকশন কিটচেনত পোষ্ট মুকলি কৰা হৈছে ডিপাৰ্টমেণ্টত এই বিভাগত এটা পোষ্ট অনলি মেল ক্যান্ডিডেট সকলে আবেদন কৰিব পাৰিব এই পোষ্টটো অকল মেল সকলৰ কাৰণে আবেদন কৰিব দিছে মেল সকলৰ কাৰণে মুকলি কৰা হৈছে স্যালাৰি 6 পৰা 10000 টকা প্ৰতি মাহে দৰমহা দিয়া হ'ব আৰু ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা 8 পাছ হলে আবেদন কৰিব পাৰিব এজ লিমিট 18 বছৰ এণ্ড এবভ বিচৰা হৈছে এক্সপেৰিয়েন্স নট ৰিকুৱাৰ্ড ফ্ৰেছাৰ ওয়েলকাম তো এই পোষ্টৰ কাৰণে কোনো ধৰণৰ এক্সপেৰিয়েন্স নালাগে ফ্ৰেছাৰ সকলে আবেদন কৰিব পাৰিব কি ৰেসপন্সিবিলিটিজ খিনি মেনশন কৰা হৈছে ভালদৰে গুটেখিনি এবাৰ পঢ়ি ভালদৰে চাই ল'ব আৰু ইয়াতে আপোনালোকক বেনিফিট দিয়া হ'ব ফুড এণ্ড একমেণ্ডেশ্যন প্ৰভাইডেড তো থকা আৰু খোৱা আপোনালোকে ফ্ৰী পাই যাব পোষ্ট কেইটাৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় এসু প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলত বায়োডাটাখন সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব ওপৰৰ কোনটো পোষ্টৰ কাৰণে আপুনি আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 23 জানুৱাৰী লৈকে পোষ্ট কেইটা যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এই কেইটাই আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিঅটো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅটো চাই যদি ভাল পায় ভিডিঅটো লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশন সমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅৰ সৈতে লগ পাম অহাকালিলৈ